এইটো আধা ঘণ্টা এক ঘণ্টাৰ পিছত ঘৰ ডুবিব আৰু গোটেই। এখন যা খবুদৈ গাঁও, এখন পথাৰ আছিলে, নদী হৈ গ'ল গোটেই। এইটো ৰাস্তা বুলি খতম, চব টালি টোপোলা বান্ধিছে ৰাইজে বামলে। এই দেখিছে কুকুৰা আৰু গোমধান, নাও ৰাস্তাত লগাব পৰা হৈ গ'ল। এইফালে এইখিনি যাবখিনি এইখিনি মহতে লৈ যাব দেই। গাঁওবিলাক সব পানীৰ তলত, এইফালে খাই আহিলোগৈ।
দেখিছে পথাৰখন গোটেই নদী হৈ একদম, নদী আৰু পথাৰ চিন চকৰ নাইকিয়া হ'ল, নদী সেইফালে বহুত দূৰত আছে, কিন্তু পানী সোমাই অৱস্থা বেয়া, ইমান ঘৰ পানীৰ তলত গৈ আছে বৰ্তমান। পুখুৰী দুটামান আছিলে, নদী নদী হৈ গ'ল। ইমান দ থাকি নাৰাঙা দিয়া এনেকুৱা আহিলে এইখিনি দেখিছে, ইয়াৰ পৰা ভয়ংকৰ পানী সোমাই গ'ল, ইয়াত একঁকাল একঁকাল পানী হৈ গ'ল ৰাস্তাত, আগলৈতো আৰু বহুত ডেঞ্জাৰ হৈ গ'ল, এইডোখৰ পৰা এতিয়া মই ওলাব নোৱাৰা হৈ গ'লোঁ, এনেকুৱাকৈ ফচি গ'লোঁ হ'বদৈ গাঁৱত আহি। এইটো ৰাস্তা হয়, ইয়াত একঁকাল একঁকাল পানী, সেইফালেও পানী সেইফালেও পানী, উপায় নাই আৰু এতিয়া, এয়ে জীৱন। ये भी साथ साथ में जाएगा, वो और ये भी गया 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 उधर में वाला इधर अब गया इधर भी जाएगा। बोल बोल तामुल तामुल हेलो सबसे ज्यादा ताइबा थटे हेलो सबसे ज्यादा हेलो हेलो চাপৰি মানুহ ৰেস্কিউ কৰা হৈছে, লগাই দে বামে পাই গৈছিলো, মানুহখিনি নমাই দিয়া খালি নাহ, এইখিনি গোটেইখিনি চাপৰি মানুহ ৰেস্কিউ কৰা হৈছে, চক এই লগাইখিনি এইফালে লৈ যা বুলি ক'লে বোলে ইমান ইমান আছে
আৰু এখিনি মানুহ কলে গল নাই একো নাই এখিনি আছে নমাই থৈ আহিলো আকৌ ইয়াত থৈ আহিলো নোৱাৰো ন পানীবোৰ কাৰণে ন অ এইখিনি আমি তোক ইমানকে ফোন কৰি আছো জানটোক এফালে লৈ আহ নাওখন এফালে লৈ আহিব বুলি কৈ আছো সব কথা কাখরণি গাঁৱৰ পৰা মানুহ ৰেস্কিউ কৰা হৈছে সব কিমান কষ্ট কৰ কেনা পাৰ কৰিলো এইফালে পাৰ কৰিলো আধা ঘণ্টা পঞ্চায়ত অঁ এইফালৰ পৰা খোজকাঢ়ি ঘাটলৈকে গুচি যাব এইফালৰ পৰা এতিয়া চাপৰি মানুহখিনি ৰেস্কিউ কৰা হ'ল কিন্তু এতিয়া নাও ঘাটলৈ নিব পৰা যাবনে নাযায় ইমান কাৰেণ্ট ইমান কাৰেণ্ট সেইটো অলপ ডাউট হৈছে ঐ ঐ এইটো আমাৰ ঘৰ চক ৰাইজ আৰু 6 ইঞ্চি পানী হ'লে মানে আমাৰ ঘৰৰ ভিতৰত সোমাই যাব বানপানী বানপানী ঘৰ ডুবি গ'ল গোটেই ঘৰা এক কঁকাল পানী চোতালত এইফালে যাব নোৱাৰি গাইছ চাব পাৰে ডিঙিলৈকে পানী হৈছে